হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ, সকলোকে স্বাগতম জনালোঁ। ফ্ৰেণ্ডছ, আজি আমি কথা পাতিম অসম চৰকাৰৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত কিছু ভেকেঞ্চি ওলাইছে, এই ভেকেঞ্চিসমূহৰ বিষয়ে কথা পাতিম। এই ভেকেঞ্চিসমূহ কি কি বিষয়ত ওলাল আৰু ইয়াৰে কোৱালিফিকেশ্যন কিমান আৰু কেনেকৈ আপুনি ইয়াতে এপ্লাই কৰিব, কমপ্লিট মই ডিটেইলছ আপোনাক জনাম। তো ফ্ৰেণ্ডছ, চাব প্ৰথমতে তেওঁলোকে দিছে টেষ্ট ইণ্টাৰভিউ ফৰ দ্য পোষ্ট আণ্ডাৰ ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনা। দেখা পালে এই আণ্ডাৰত আপোনালোকক এই ভেকেঞ্চিকেইটা লোৱা হ'ব গভৰ্ণমেণ্ট অফ আসাম। এলিজিবল কেণ্ডিডেট এট পাৰ দ্য কোৱালিফিকেশ্যন ফৰ দ্য পোষ্ট শ্বন বিলো ফৰ এংগেজমেণ্ট আণ্ডাৰ ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনা আসাম এট খানাপাৰা অন কণ্ট্ৰেকচুৱেল বেচিছ আৰ ইনভাইটেড টু কাম ফ্ৰম টেষ্ট ৱৰ্ক ইন ইণ্টাৰভিউ টু বি হেল্ড অন 26th November এণ্ড 27th November। অ'কে ফ্ৰেণ্ডছ, তো ইণ্টাৰভিউ হ'ব ডাইৰেক্ট, ইয়াতে আপুনি এপ্লাই কৰিব নালাগে। 11টাৰ পৰা 3টাৰ ভিতৰত 27 তাৰিখ আৰু 26 তাৰিখ এই নৱেম্বৰ মাহত। অ'কে, এট আপোনাক এড্ৰেছটো মই জনাই দিওঁ, এট কৃষি নিৱাস ডাইৰেক্টৰেট অফ এগ্ৰিকালচাৰ আসাম খানাপাৰা গুৱাহাটী 22। অ'কে, এইটো হ'ল আপোনাৰ ইণ্টাৰভিউ এড্ৰেছ। এতিয়া মই পোষ্টৰ বিষয়ে জনাম আৰু আপোনালোকৰ কোৱালিফিকেশ্যনৰ বিষয়ে জনাম। যদি আপুনি ইয়াতে এলিজিবল হয় তো ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় ইয়াতে যাই কেনে ইণ্টাৰভিউ ফেচ কৰিব পাৰে। অ'কে, নেক্সট কৈছে কি, ইয়াতে এড্ৰেছটো ক'লোৱে ফ্ৰেণ্ডছ, কৃষি নিৱাস ডাইৰেক্টৰেট অফ এগ্ৰিকালচাৰ আসাম খানাপাৰা গুৱাহাটী 22। অ'কে, ফাৰ্ষ্ট পোষ্টটো দিছে, চাব ফাৰ্ষ্ট কোৰ্চটো দিছে আপোনাৰ কনচালটেণ্ট। কনচালটেণ্টৰ পোষ্ট আছে ইয়াতে দুটা। অ'কে, পোষ্ট আছে ইয়াতে দুটা। ফাৰ্ষ্ট কৈছে আপোনাৰ এডুকেশ্যন M.sc. এগ্ৰিকালচাৰত এক্সপিৰিয়েঞ্চ ইন দ্য ৰেংক অফ JDA এণ্ড এভভ 15 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ ইন দ্য এগ্ৰিকালচাৰ এক্সটেনশ্যন এক্সপিৰিয়েঞ্চ ইন এক্সিকিউশ্যন অফ এগ্ৰিকালচাৰ ডেভেলপমেণ্ট চেমছ। অ'কে, এইটো বহুতো ডাঙৰ পোষ্ট হয়। আপোনাৰ মেক্সিমাম এজ আপোনাৰ 63 হ'লে আপুনি ইয়াতে এপ্লাই কৰিব পাৰিব। আপোনাৰ মান্থলি আপোনাৰ পে' কৰা হ'ব 40,000কৈ আপোনাক চেলাৰি দিব। অ'কে, এওঁৰ হ'ব আপোনাৰ ইণ্টাৰভিউ 26 নৱেম্বৰত 11টা বজাত। অ'কে, 2 নম্বৰ দিছে প্লানিং মনিটৰিং এণ্ড অভলেশ্যন অফিচাৰ। ফ্ৰেণ্ডছ, চাব ইয়াতে মেট্ৰিক পাছৰো পোষ্ট আছে, ইয়াতে পোষ্ট আছে আপোনাৰ দুটা। এই দুটা পোষ্টৰ কাৰণে আপোনাৰ কোৱালিফিকেশ্যন কি লাগিব, MSc লাগিব এগ্ৰিকালচাৰত বা MSc ইক' MSc এগ্ৰিকালচাৰ ইন ষ্টেটিক্স উইথ 60% মাৰ্কছ এণ্ড আ ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন। MSc এগ্ৰিকালচাৰত হ'লে হ'ল বা ইক'ত হ'লে হ'ল, আৰু আপোনাৰ ডিপ্ল'মা লাগিব কম্পিউটাৰ এপ্লিকেশ্যনত। অ'কে, মেক্সিমাম আপোনাৰ ইয়াতে এজ দিছে 43 ইয়াৰ্ছ, আৰু ইয়াতে আপোনাৰ মান্থলি দিয়া হ'ব 15,000, আৰু ইয়াতে আপোনাৰ ইণ্টাৰভিউ হ'ব 26 নৱেম্বৰ 11টা বজাত। অ'কে, নেক্সট কৈছে তেওঁলোকে কম্পিউটাৰ কাম একাউণ্ট এছিষ্টেণ্ট, ইয়াৰে পোষ্ট আছে ফ্ৰেণ্ডছ 4টা। এই 4টা পোষ্টৰ কাৰণে এডুকেশ্যন বিচাৰিছে BSc বা BCOM উইথ 60% মাৰ্কছ। আপুনি BSc পাছ হওক বা BCOM পাছ হওক, আপোনাৰ 60% থাকিলে আপুনি ইয়াতে যাব পাৰিব, আৰু ডিপ্ল'মা লাগিব কম্পিউটাৰৰ ওপৰত। ইয়াতেও মেক্সিমাম এজ দি দিছে ফ্ৰেণ্ডছ 43 ইয়াৰ্ছ। অ'কে, আৰু ইয়াতে মান্থলি পে' কৰিব 1,000। এওঁলোকৰ আপোনাৰ ইণ্টাৰভিউ হ'ব 27 নৱেম্বৰ 11টা বজাত। অ'কে, লাষ্ট বিচাৰিছে অফিচ পিয়ন। অফিচ পিয়ন লোৱা হ'ব ফ্ৰেণ্ডছ 2জন। অফিচ পিয়নত অকল মেট্ৰিক পাছ বুলি কৈছে ইয়াতে, HSLC পাছ, মেক্সিমাম এজ আপোনাৰ 43 ইয়াৰ্ছ। অ'কে, চেলাৰি হ'ব আপোনাৰ 7,000, আৰু ইণ্টাৰভিউ হ'ব আপোনাৰ 27 নৱেম্বৰ 11টা বজাত। অ'কে ফ্ৰেণ্ডছ, অ'কে, মই আপোনালোকক এইখিনি ইনফৰ্মেশ্যন দিলোঁ। ইয়াৰ পিছত তেওঁলোকে কৈছে কি, যে ইণ্টাৰভিউটো মই অলৰেডি এড্ৰেছ কৈছোঁ আপোনালোকক, এই এড্ৰেছত আপোনালোকে গ'লে হ'ল। এড্ৰেছটো মই আৰু আকৌ এবাৰ কৈ দিছোঁ, এড্ৰেছটো আছিল কৃষি নিৱাস ডাইৰেক্টৰেট অফ এগ্ৰিকালচাৰ আসাম খানাপাৰা গুৱাহাটী 22। অ'কে ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোকৰ ভাল লাগিলে। ভাল লাগিলে ফ্ৰেণ্ডছ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু MDT চেনেলক ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।